오늘의 비를 꼭 살펴주고 살펴담. Namaskar, apnaluk hokoluke moi manishai, amar YouTube channel Gungun and Momor. Oin in the video lo swagatam janai sunolu apangam ngoluk YouTube channel Gungun and Mom dopa kumruk sudung. Welcome. Or welcome back to our YouTube channel. Welcome back to Chennai. Gungun and Mom. Kolo gosila? Kod gosila to me? Gungun gosila. Acha, bum bum, phale asa ne bum bum to? Bum bum sabo boysilo na. Asa na thike. Eya juakali rati ami ulai goisilu tare olopman video capture kori thoisilu ami goisilu maihangot jehetu bahut din hol mau ahise ghorote humay humay bor hoi goise phabilo olop bahirote loi jao aru ratir khaju bahirote khai ahu yar khana tu khub besiye bhal lage amar karon khub dhuniya ghorua bhabe banai kom mosolate betike apnaloke jodi jua nai ebar goi sabo pare আখা কৰো আপোনালোক সকলোৰে খবৰ ভাল আৰু আমিও বৰ্তমান ভালে আছো ভাবিলো আজি কেটামান কথা পাতো বুলি ইতিয়াতে যো ৰাতি হৈছে আমি উলাই গৈছিলোঁ অকমান আৰু উলাই গৈ আহি ইতিয়া ভাবিলো অলপমান আপোনালোকৰ কেটামান কথা পাতিবলৈ গৈ আছে পাতিলো বাকী ইকেদিন তো আপোনালোকে দেখিয়ে আছে গুটেই সোশ্যাল মিডিয়া হোক বা নিউ চেনেল হোক জিবৰ কথা চলি আছে নাম আৰু নলওঁ কাৰণ আপোনালোক সকলোৱে গমে পাইছে কি চলি আছে তো কিছুমান কথা ক'বলৈ আছিলে এনেকুৱা যি অনলাইন মানে যেনেকৈ ঠগবাজ কৰি মানুহৰ পৰা পইচা লুটি আছে সেই বস্তুটো যিহেতু আমাৰ ফেমিলিটো ইউটিউবৰ ফেমিলিটোত ইমানখিনি মানুহ আছে তাৰে সকলোকে মোৰ ফালৰ পৰাও বা আমাৰ ফালৰ পৰাও ক'ব বিচাৰোঁ যে এনেকুৱা বস্তুবোৰত নপৰিব আৰু লগতে আৰু এটা কথা শ্বেয়াৰ কৰিবলৈও আহিলোঁ কাৰণ কেইদিনমান আগতে ইনফেক্ট আমাৰ পৰিয়ালৰ মোৰ পেহা পেহী খুৰা খুৰী আৰু বৰ্তাৰ ল'ৰা বা তেনেকৈ বহুতৰে পইচা তেনেকৈ মানে সেইটো কিন্তু কিবা এটা এপ আছিলে কিবা ডাই নে কি ডাইমিৰ এপ বুলি আপোনালোকৰ চাগে বহুতে জানিব গতিকে সেই এপত তেনেকৈ পইচা আজি ইমান দিলে কালি ইমান হয় মানে ডাবল হয় ট্ৰিপল হয় তো তেনেকৈ ষ্টাৰ্টিঙতে যিসকলে জইন কৰিলে পালেও বাৰু আৰু তাৰপিছতে লাহে লাহে যেতিয়া বস্তুটো বাঢ়ি গ'ল এমাহো হোৱা নাছিলে চাগে আমাৰ ঘৰৰ প্ৰায় গোটেইখিনিয়ে জইন কৰি ল'লে সেইফালে গুণগুণে মাতি আছে ৰ'ব আমাৰ ফেমিলিৰ মানে এমাহৰ ভিতৰতে গোটেইখিনিয়ে প্ৰায় মই ক'লোৱে পেহা পেহী খুৰা দাদা বা এনেকৈ তো তেওঁলোকে ভাল ভাল এমাউণ্টে তেনেকৈ জমা কৰিছিলে আৰু একচুৱেলি কি হ'ল প্ৰথমতে মই ক'লোৱে যিসকলে লগালে পালে তো সেইটো দেখি তেনেকৈ জমা কৰি গ'ল আৰু মই মানে লাকিলি মই মানে ৰৈ আছিলোঁ চাই আছিলোঁ যে চাওঁ কি হয় কিমান টকা পায় কি হয় তো লাকিলি মই এটকাও নিদিলোঁ বাৰু তো খুৰাহঁতৰ পেহীহঁতৰ দাদাহঁতৰ বহুত ভাল এমাউণ্ট তেনেকৈ তেওঁলোকৰ লছ হ'ল আৰু এতিয়া এনেকুৱা হৈছে বস্তুটোত তেওঁলোকে মানে কাকো দুখিবও নোৱাৰে তো এটা সেই ফেজটো যিটো পইচাটো যোৱাৰ পিছত যিখিনি হয় সেই বস্তুটো সেই ট্ৰমাটো পাইছে তেওঁলোকে গতিকে মইতোতো সেইটো টাইমত নিজকে ভাবিলোঁ যে থেংক গড মই নলগালোঁ পইচা আৰু সেইটো টাইমতে ৱাই বি ৱাই বুলি এটা আছে তাতেও মোৰ ইমান ভাল ভাল লগৰ আছে কিছুমান মানে বহুত জানে কিন্তু তেওঁলোকেও মানে এনেকুৱা চক্ৰব্ৰত ফচি গৈছে মই মানে যেতিয়া মোৰ লগৰ কেইটামানে যেতিয়া লগাইছে মই মানে দুবাৰ ভাবিছিলোঁ যে সঁচাকৈ চাগে পায় কাৰণ ইহঁতেতো বহুত জানে এইবিলাক ষ্টাডি কৰি থাকে তো হয়তো ভাল হ'ব বুলি মই ভাবি লৈছিলোঁ কিন্তু যেতিয়া সেইটো ৱাই বি ৱাইটো চাগে নাইকিয়া হ'ল কাৰণ তাৰপিছত আৰু মই খবৰ লোৱা নাই কিবা কিবা কিবি হৈ আছিলে মাজতে তো আৰু এতিয়া যিসকল দৰ্শকে চাই আছে আমাৰ ভিডিঅ' তেওঁলোকৰো চাগে বহুতেই তেওঁলোকে নিজেতোতো লগাবও পাৰে নলগাবও পাৰে কিন্তু তেওঁলোকে শুনিছে বা তেওঁলোকৰ ওচৰ চুবুৰীয়া বা ফেমিলিৰ কোনোবাই নহয় কোনোবাইটোতো লগাইছিলেই চাগে কাৰণ এইবোৰ ইমান বেছিকৈ প্ৰচলিত হৈ আছিলে মাজতে তো সেয়াই এতিয়াৰ পৰা এটলিষ্ট আপোনালোকে সকলোৱে দেখিছে কি হৈ আছে গতিকে তেনেকুৱা বস্তুবোৰত পৰাপক্ষত দূৰত থাকিব আৰু যদি বহুত মনো যায় যে এবাৰ ট্ৰাই কৰি চাওঁ একেবাৰে এনেকুৱা এটা এমাউণ্ট আপোনালোকে ট্ৰাই কৰিব পাৰে যে যিটো গ'লে আপোনাৰ অলপো মানে প্ৰব্লেম নহয় যে ঠিক আছে এইটো গৈছে মোৰ মানে একো গাত নালাগিব এইটো যোৱা বুলি ধৰি ল'ব লাগিব
বাকি মোৰ ফালৰ পৰা আমাৰ ফালৰ পৰা যেহেতু মই আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলত যিমানখিনি আছে সাবস্ক্রাইবার বা আমাক যিসকলে ভাল পায় মৰম কৰে সকলোকে আমাৰ নিজৰ পৰিয়ালৰ মানুহ বুলিয়ে ভাবো গতিকে তেওঁলোকৰ কাৰণে আমাৰ ফালৰ পৰা এখিনি কলো আৰু নেক্সট এইবোৰ বাৰু হৈ গ'ল এইবোৰ চলি থাকিব কি হয় কি নহয় দেখা যাব বাৰু কিমান মানুহ ফসে বা কোন হসা কোন মিশা এইবোৰ ওলাব আমি কলোৱে মই মাত্ৰ মা আহি মানুহজনো আহিছে গতিকে মাক লৈ ওলাই গ'লোঁ বাহিৰত আজি বাহিৰতে খাই আহিলোঁ আৰু এতিয়া গুণগুণ আছে তাহাঁতৰ লগতে বহি আছে তাইক এবাৰ দেখুৱাম বাৰু নেক্সট আৰু এটা কথা ক'বলৈ আহিছোঁ লাষ্ট ভিডিঅ'বোৰত মানে আমাৰ ভিডিঅ'বোৰত মই বহুত বেছি লাকি হয় গুণগুণ বহুত বেছি লাকি হয় আপোনালোকে ইমান মৰম কৰে যে আমাৰ ভিডিঅ'ত এটলিষ্ট নিগেটিভ কমেণ্ট একেবাৰেই নাহে বুলি ক'ব পাৰি এতিয়া মই ভিডিঅ' দিছোঁ ধৰি লওক 10টা ভিডিঅ' দিছোঁ তাৰে ভিতৰত 9টাতেই বেয়া কমেণ্ট নাহে কিন্তু তাৰ মাজতো এটা ভিডিঅ'ত ধৰক 10জনে আকৌ সেই ভিডিঅ'টোত কমেণ্ট দিছে তাৰে কেতিয়াবা এজনে অলপমান বেয়াকৈ কমেণ্ট কৰি দিয়ে বেয়া কমেণ্ট মানে মই এইটো নকওঁ যে কিছুমানে কয় মোক যে ছোৱালীজনীক এনেকৈ কৰিবা তেনেকৈ কৰিবা বা কিছুমান কৈছোঁ আৰু উদাহৰণ এটা দিছোঁ অসমীয়া শিকাবা বা তেনেকুৱা ধৰণৰ কিছুমান থাকে সেইবিলাক মই একেবাৰে বেয়া নাপাওঁ আৰু অসমীয়া শিকাবা বুলি যিসকলে কয় আচলতে মোৰ ভিডিঅ' আমাৰ ভিডিঅ' যিসকলে সদায় চায় তেওঁলোকে জানেই যে গুণগুণৰ লগত আমি অসমীয়াতেই কথা পাতোঁ আৰু অসমীয়াই কথা পাতোঁ এক্সট্ৰাকৈ ইংলিছত তাইৰ লগত একো তেনেকুৱা নহয় কিন্তু কিছুমান ৱৰ্ডছ যিটো আমি সদায় ইউজ কৰি থাকোঁ সেইবোৰ বস্তুটো তাইৰ লগতো তেনেকৈ কোৱা যায় তো কিছুমানে সেই বস্তুটোত পইণ্ট কৰি ধৰি কয় তথাপিও মই সেইটোত বেয়া নাপাওঁ কিন্তু লাষ্ট মই ক'লোঁ এটা ভিডিঅ'ত যিটো শংকৰদেৱৰ কৰতল কমল গাই তাই দিছিলে সেই ভিডিঅ'টোত এগৰাকীয়ে অভাৰ স্মাৰ্ট দেখাই নে কিবা বেছি দেখাই কিবা তেনেকৈ কমেণ্ট এটা দিছিলে তো সেইটোত আপোনালোকে তাতেও মানে ইমান ধুনীয়াকৈ ছাপৰ্ট কৰি মোৰ কাৰণে আমাৰ মানে ইমান ধুনীয়াকৈ ছাপৰ্ট কৰি কথাবোৰ কৈছে তো বহুত বেছি ভাল লাগিল কথাটো কি হয় মই মানে পটককৈ এনেকৈ নিগেটিভ কমেণ্টক ৰিপ্লাইও নকৰোঁ কিন্তু সেই মহিলাগৰাকীয়ে যিগৰাকীয়ে কমেণ্ট কৰিছিলে তেওঁ মানে আগতেও এনেকুৱা টাইপৰ কমেণ্ট কৰি দিছে অভাৰ স্মাৰ্ট দেখুৱাই অলপ বেছি দেখাই এনেকুৱা কৰিলে ভাল নালাগে তো সেইটো কাৰণে মই সেইদিনাখন ৰিপ্লাই এটা দিছিলোঁ যে আপোনাৰ যদি ভাল নালাগে প্লিজ নাচাব কাৰণ ইউটিউবত আৰু বহুত বস্তু আছে চাবলগীয়া যিটো বস্তু বেয়া লাগে সেইটো কিয় চাই কিবা তেনেকুৱা টাইপত ৰিপ্লাই এটা দিছিলোঁ আৰু সেই ৰিপ্লাইটোতে বহুতে প্ৰায় 80টামান কমেণ্ট আৰু প্লাছ হৈ গৈছে তো তেনেকৈ আপোনালোকৰ যেতিয়া মৰমবোৰ ছাপৰ্টবোৰ পাওঁ বহুত ভাল লাগে আৰু লগতে ক'ব বিচাৰোঁ গুণগুণ বহুত সৰু হৈ আছে তাই আপোনালোকে যিমান মৰম কৰে যিমান বহুতৰ চাগে এনেকুৱাও ধাৰণা যে গুণগুণ একদম পাৰফেক্ট হয় তাই খং নকৰে বা তাই কি ক'ম আৰু বহুত ভাল বুলি ভাবে কিন্তু একেবাৰে এইটো নাভাবিব যে তাই এনেকুৱাই হয় তেনেকুৱাই হয় সৰু তাই বহুত সৰু হৈ আছে গতিকে এতিয়াও বহুত শিকাবলৈ আছে আৰু ব্যৱহাৰবোৰো এনেকুৱা হয় তাহাঁতৰ দুদিন যদি বহুত ভালে থাকে হঠাৎ এদিন চেঞ্জো হৈ যায় গতিকে একো ক'ব নোৱাৰি এতিয়াও শিকাবলৈ বহুত টাইম আছে হয়তো 5-6 বছৰ বয়সলৈকে আৰু শিকাই থাকিব লাগিব যিখিনি তাহাঁতি চব আয়ত্ত কৰাৰ পিছতহে তাই কেনেকুৱা বিহেভ কৰিব তাইৰ ব্যৱহাৰ পাতি কেনেকুৱা হ'ব সেইবোৰ গম পাম গতিকে সেয়াই আপোনালোকে বহুত মৰম দিয়েই যিসকলে দিয়ে কিন্তু যিসকলে বেয়া পায় তেওঁলোকক কৈছোঁ ভিডিঅ'বোৰ নাচাব যদি বেয়া পায় আৰু যদি কিবা আপোনালোকৰ লাগে যে এইটো বেয়া লাগিছে বা এইটো বেয়া লাগিছে বা এনেকুৱা তেতিয়াহ'লে আপোনালোকে ভালকৈ অলপমান কমেণ্টটো কৰি কৈ দিব পাৰে মানে ডাইৰেক্ট কিছুমানে একদম ইনচাল্ট কৰা টাইপত কৈ দিয়ে ন তো তেতিয়া অলপ বেয়া লাগে আৰু সেইটোৱে তো সেয়াই আছিলে আজি ভিডিঅ'টো আচলতে সেই কথাখিনি ক'বৰ কাৰণেই বনালোঁ আৰু তো আজি ভিডিঅ'টো ইমানেই আছিলে আচলতে আজি ভিডিঅ'টো এই কথাখিনি অলপমান ক'বলৈ আছিলে সেইটো কাৰণে বনালোঁ আৰু বাকী অহাকালি যেতিয়া মই ভিডিঅ'টো আপলোড দিম তেতিয়ালৈকে হ'ব গণেশ চতুৰ্থী গতিকে আপোনালোক সকলোকে আমাৰ ফালৰ পৰা গণেশ চতুৰ্থীৰ বহুত বহুত শুভকামনা থাকিল আৰু হেপি গণেশ চতুৰ্থী গণপতি বাপ্পা
Ganpati Bappa. Bye bye.